তেজপুৰৰ আৰ ডি মটৰ্ছত অনা অসমীয়াৰ দপদপনি, অনা অসমীয়া মেনেজাৰৰ হাতত প্ৰহিত হ'ল ৰাজু বৰা নামৰ স্থানীয় কৰ্মচাৰীগৰাকী। এই ঘটনাৰ পাছতেই সদৌ অসম ছাত্ৰ সন্থাৰ তীব্ৰ প্ৰতিক্ৰিয়া। আছু নেতা নিতুল বৰাই এনে কাৰ্যৰ পৰা বিৰত থকাৰ আহ্বান জনায়। আমি এটাই কথা কওঁ, অসমত অসমীয়া আমাৰ যিসকল যুৱক যুৱতীসকলে কৰ্মসংস্থাপনৰ যোগেদি আজি বাহিৰৰ দেশলৈ নগৈ, বাহিৰৰ কৰ্মসংস্থাপনলৈ নগৈ তেজপুৰতে থাকি বা শোণিতপুৰ জিলাখনে থাকি তেওঁলোকৰ সংস্থাপন হৈছে। আৰু এটা কথা ক'ব বিচাৰিছোঁ, ইয়াত অসমীয়া বুলি আমাৰ মানে পৰিচয় যিটো আমি আজি তাৰিখত কিছুমান কথা ক'বলৈ গ'লে আমি চিন্তা কৰোঁ, এজন বাহিৰৰ তেওঁ ইয়াত চাকৰি সংক্ৰান্তত ইয়াত আছেহি আৰু তেওঁ আজি 50 বছৰৰো অধিক এজন বয়স জ্যেষ্ঠ ব্যক্তিক তেওঁ গতিয়াই ব্যৱসায় প্ৰতিষ্ঠানৰ পৰা বাহিৰলৈ পঠিয়াই দিছে। গতিকে এনে কথাক আমি ধিক্কাৰ জনাইছোঁ। আমি স্বত্বাধিকাৰীগৰাকীক আমি ইতিমধ্যে ফোন যোগেদি কৈছোঁ যে ইয়াৰ ওপৰত আপোনালোকে ব্যৱস্থা লওক, তেওঁ কোনো ধৰণৰ শাসন নোহোৱাকৈ ইয়াত ধৰণৰ ব্যৱসায় প্ৰতিষ্ঠানটো চলাই আছে। গতিকে আমি সৰু অসম ছাত্ৰসন্থা জিলা ছাত্ৰসন্থা শোণিতপুৰ জিলা ছাত্ৰসন্থা আমি এই ভাষাক তীব্ৰভাৱে আমি গৰিহণা দিছোঁ। হয় মানে কি, মই পেইণ্টিঙৰ হিচাপ ৰাখোঁ পেইণ্টিং ডিপাৰ্টমেণ্ট মই হিচাপ ৰাখোঁ। তাৰমানে তাত তিনিটা পেইণ্ট শ্বৰ্ট ওলাইছে, তিনিটা শ্বৰ্ট লোৱাৰ পিছত মই ক'লোঁ যে ঠিক আছে, মই তাৰপিছত মোৰ মানে চেলাৰীটো আপোনাৰ মোৰ হল কৰি দিছে যে পেলে তুম এই হিচাপ দিও উচকা পা তোমাৰ চেলাৰী বেলেগ মই ৰিজনেল তাৰ দি দিছোঁ অলৰেডি যিও তোমাৰ খুব চেলাৰী যায়। মোৰতো এটা পৰিয়াল আছে, চলিবৰ কাৰণে হয় নহয়, মিটিঙতো ডেইলি এটা কয়ে ইটো গালিব সিটো গালিব সিটো গালিব মোকতো মানে সদায় পাৰে। তেজপুৰৰ পৰা পল্লৱী বৰা, ৰিপৰ্ট খবৰ আই।